কবিতাৰ শিৰোনাম জোনাক নিশাৰ সপোন। কথা আৰু আবৃত্তি উৎপল কলিতা। নিজান বনৰ জোনাক নিশা, ৰঙীন স্বপ্নে গাঁঠে মালা। মই উজাগৰে কটাওঁ, খিৰিকীৰ ফাঁকেৰে চাওঁ, কিজানিবা নিদ্ৰামগ্ন পৃথিৱীত এতিয়াও অন্ত পৰা নাই কাৰোবাৰ অধীৰ অপেক্ষা। আগচোতালৰ নিয়ৰ সিক্ত দুৱৰীয়ে মোক হাত বাউলি দি মাতে আৰু আলফুলে পাৰি ৰাখে এখনি সেউজীয়া দলিচা। সাৱটি লয় বুকুৰ মাজত আৰু মই খুলি দিওঁ অনুভৱৰ দুৱাৰ। ফৰকাল আকাশৰ বুকুত ওলমি থকা দুই এচমকা ডাৱৰৰ বুকুচাত ৰাংঢালী ছন্দমাই লুকা-ভাকু খেলে। কণ কণ তৰাৰ মিচিকীয়া হাঁহিয়ে মোৰ মন বলিয়া কৰে। জোনাক মেল পাতি জোনাকীয়ে অনাবিল সুখৰ বতৰা আনে। তাতে ৰিপ ৰিপ মলয়া জাকে নাহৰৰ পাতে পাতে চিকমিক ৰূপালী জোনৰ প্ৰণয় চুমা যাচে। ৰোমাঞ্চকৰ পৰিৱেশৰ গভীৰ মাদকতাই দুচকুত মোৰ সেউজী ধৰণী সাজে। দুটি ওঠেৰে সৰকি আহে অকৃতিমিতি হাঁহিৰ মাজেৰে।